আজি সন্ধিয়া মানে এটা ইনফৰমেশ্যন পালোঁ ওৰাঙৰ পৰা, বিৰল প্ৰজাতিৰ এটা মাছ আপোনাৰ চান্না বাৰ্কা বুলি কয় ইংলিছত, সেই মাছটো লৈ পেলাই দুজন ব্যক্তি এখন বলেৰো গাড়ীৰ সৈতে আহি আছিলে আৰু সেই সংবাদপত্ৰ কৰাই তেওঁলোকক আমি কাৰ্য কৰোঁ। কাৰ্য কৰি দিয়ে বাকীখিনি আমি এজ পাৰ ল ফৰেষ্ট ডিপাৰ্টমেণ্টক হেণ্ডঅভাৰ কৰি দিম। তেওঁলোক আহিছে, তেওঁলোকে লৈ যাব আৰু তেওঁলোকে তেওঁলোকৰ যিটো প্ৰণালীৰ মতে হয় সেইমতে ব্যৱস্থা গ্ৰহণ কৰি যাব। মাছ তিনিটা আছে টোটেল, এটা মাছৰ 25,000 টকা বুলি কৈছে, সিহঁতে গুৱাহাটীলৈ নি আছে আৰু এটা মাছৰ মূল্য 25,000 টকা। এইটো ওৰাঙৰ পৰা, ওৰাং যিখন আমাৰ হেৰি আছে, ফৰেষ্ট আছে, তাৰ পৰা নি আছিলে সিহঁতে গুৱাহাটীলৈ। আমাৰ দুজন ধৰা হৈছে, নামকেইটা হৈছে ৰফিকুল ইছলাম আৰু হৈছে আব্দুল ৰচিদ। খবৰটো পাই পেলাই একে আমাৰ এছ আই কে কে লস্কৰ কওঁ আৰু তেওঁ গৈ পেলাই নাকা চেকিঙত ধৰে। কি হৈছিলে, ক'ত মাৰিছিলে মাছ? ফৰেষ্টত, কোনটো ফৰেষ্টত মাৰিব দিছিল? নাই নাই, ফৰেষ্টত মাৰিব দিয়া নাই, ফৰেষ্টৰ পৰা অনা নাই, বিলতে পাইছিল। বিলতে পাইছা? কেইটা? তিনিটা। ক'ত লৈ গৈছিলি? বিক্ৰী কৰি ৰফিকুল ইছলাম। ৰফিকুল ইছলাম খবৰ মতাবাৰী। কি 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 আছিল? এই ল'ৰাটো মাছ আনিছিলে মোৰ গাড়ীত। কি মাছ? চেং মাছ। কেইটা আনিছিল? তিনিটা। ক'ত লৈ গৈছিলি? গুৱাহাটী যাব লাগিছিল।